ছাত্র ছাত্রীসকল আজি আমি সপ্তম শ্রেণীর যেটা দ্বিতীয় পাঠ আলোচনা করেছিল তোমালোকক কালিকা লগা পাট কাপড় সেই পাট কাপড়ের পাঠভিত্তিক যেখানে প্রশ্ন সেই প্রশ্নখিনি মই আলোচনা করবলে ওলাইছো অতি চমু প্রশ্ন উত্তর এইখানে তোমালোকে পারিবাই জানিবাই তথাপিও মই তোমালোকৰ সুবিধার কারণে প্রশ্নখিনি লিখি দিছো তোমালোকে সাবলে যত্ন করবা চা দুই নম্বরের যেটু ক প্রশ্নটো কি আছিল যে চহকী মানুহজন কোন দেশৰ আছিল এই প্রশ্নটোৰ উত্তৰটো তোমালোকে এনেকে লিখিবা যে চহকী মানুহজন আছিল দেশৰ আছিল এনেকে প্রশ্নৰ উত্তৰটো লিখিবা তাৰপিছত খ খটোত আছে যে চহকী মানুহজনৰ ছোৱালীজনী কাৰ লগত বিয়া হৈছিল এই কথাটো তোমালোকে পাঠত এজন দেখনীয়াৰ বুলি আছে কিন্তু তেনেকে লিখিবা যে আছিল দেশৰ এজন দেখনীয়াৰ ডেকাৰ লগত বিয়া হৈছিল এনেকে প্রশ্ন উত্তরটা লিখিলে খুব সুন্দর হব আর শুনবল ভাল লগা হয়েছে আর একদম মানে শুদ্ধ হয়েছে উত্তরটা এনেকে লিখবলে চেষ্টা করবা তারপর গ নম্বর প্রশ্নটা চাবা ছোৱালীজনীক আন আন সম্পত্তির লগতে আর কি দিয়া হয়েছিল যে ছোৱালীজনীক আন আন সম্পত্তির লগতে এজোর বন করা পাট কাপড় দিয়া হয়েছিল এখানে লিখিলে যথেষ্ট তোমালে যেহেতু চমু উত্তর এনেকে লিখিবা এজোর বন করা পাট কাপড় দিয়া হয়েছিল তাৰপিছত ঘ কালিকা লগা কাপোৰখন দিওঁতে দেউতাকে কি কৈছে তোমালোকে হাততো ভালকৈ পাইছাই যে কালিকা লগা পাট কাপোৰযোৰ দিওঁতে দেউতাকে এটা কথা কৈছিল সেই কথাটো লিখিলেই হ'ল যে মন্ত্ৰ এটি উচ্চাৰণ নকৰাকৈ হাত দিবলৈ মানা কৰিছিল দেউতাকে সাৱধান কৰি দিছিল ছোৱালীজনীক যে কাপোৰযোৰ যেতিয়াই তুমি চোৱা তাৰ আগত কিন্তু এটি মন্ত্ৰ শিকাই দিছিল মন্ত্ৰ আৰু সেই মন্ত্ৰটো উচ্চাৰণ কৰিবলৈ কৈছিল ন প্ৰশ্নটোত আশিক সম্প্ৰদায়ত সম্পত্তিৰ উত্তৰাধিকাৰী কোন আশিক সম্প্ৰদায়ত যে ছোৱালীবিলাক হৈছে সম্পত্তিৰ উত্তৰাধিকাৰী তোমালোকে দীঘলীয়াকৈ লিখিলেও লিখিব পাৰা যে ছোৱালীসকল আশিক সম্প্ৰদায়ত সম্পত্তিৰ উত্তৰাধিকাৰী আছিল এনেকৈও লিখিব পাৰা আৰু ছোৱালীবিলাক বুলি লিখিলেও এইটো শুদ্ধই হ'ব এইটো চমু প্ৰশ্ন যিহেতু তাৰপিছত প্ৰথম চ প্ৰশ্নত ছোৱালীজনীয়ে কাপোৰখন ৰ'দত মেলি দি ক'লৈ গৈছিল মাছ মাৰিবলৈ গৈছিল ছোৱালীজনীয়ে মাছ মাৰিবলৈ গৈছিল কাপোৰখন ৰ'দত মেলি দি এনেকৈও লিখিব পাৰা কাপোৰখন ৰ'দত মেলি দি মাছ মাৰিবলৈ গৈছিল আৰু চমু থাকিলে এক নম্বৰৰ প্ৰশ্ন উত্তৰ তোমালোকে মাছ মাৰিবলৈ গৈছিল বুলি ক'লেও উত্তৰটো শুদ্ধ হ'ব তাৰপিছত পিছৰ প্ৰশ্নটো চাওক কাপোৰখন চুই দিয়াৰ লগে লগে গিৰিয়েকজন কিহলৈ ৰূপান্তৰিত হ'ল কাপোৰখন চুই দিয়াৰ লগে লগে কি হ'ল যে এটি সুশোভিত ময়ূৰ চৰাইলৈ ৰূপান্তৰিত হৈছিল এইটো এক নম্বৰৰ গতিকে চমুকে লিখিবা আৰু মনত ৰাখিবলৈও সুবিধা হ'ব তোমালোকৰ এটি সুশোভিত ময়ূৰ চৰাইলৈ ৰূপান্তৰিত হৈছিল এইখিনি হৈছে আমাৰ পাঠভিত্তিক অতি চমু প্ৰশ্নৰ উত্তৰ আৰু ইয়াৰ পিছত আমি তিনি নম্বৰ প্ৰশ্নৰ উত্তৰলৈ যাম গতিকে এইখিনি তোমালোকে নিজে লিখি উলিয়াবলৈ চেষ্টা কৰিবা ছাত্র ছাত্রীসকল আমি পাঠভিত্তিক প্রশ্ন আলোচনা করে আছিলো আজি এতিয়া আমি তিনি নম্বর প্রশ্ন উত্তরলে আইছো তিনি নম্বর প্রশ্ন কত কি আছে চাইলো আমি যে বাপেকে ছোৱালীজনীক দিয়া বন করা পাট কাপোৰযোৰৰ কাপোৰখনৰ বিশেষত্ব কি আছে তোমালোকে সাধুটো পঢ়িছা বুজিও পাইছা সেই কথাখিনিকে মই লিখি দিছো ইয়াতে চোৱা বাপেকে ছোৱালীজনীক দিয়া বন করা পাট কাপোৰখনৰ বিশেষত্ব এয়ে যে মন্ত্ৰ এটি উচ্চাৰণ নকৰাকৈ যদি কোনোবাই কাপোৰখনত হাত দিয়ে তেন্তে সেই চকুৰ পচাৰতে এটি চৰাইলৈ ৰূপান্তৰিত হ'ব আৰু কাপোৰখন চৰাইৰ পাখি আৰু নেজ হৈ পৰিব ঠিক এনেকেই প্ৰশ্নৰ উত্তৰটো লিখিবা এইটো খুব বেছি দুই নম্বৰ বা কেতিয়াবা তিনি নম্বৰ থাকিব পাৰে এনেকুৱা ধৰণৰে হ'ব প্ৰশ্নটো তাৰপিছৰ প্ৰশ্নটো আছে গিৰিয়েকজন কিদৰে সুশোভিত চিতৰি চৰাইলৈ ৰূপান্তৰিত হৈছিল ৰ'দত মেলি দিয়া পাট কাপোৰযোৰ শিল বৰষুণ অহাত ঘৈণীয়েকলৈ বাট নাচাই মন্ত্ৰ উচ্চাৰণ নকৰাকৈয়ে গিৰিয়েকজনে কাপোৰখনত হাত দিয়াৰ লগে লগে এটি সুশোভিত চিতৰি চৰাইলৈ ৰূপান্তৰিত হৈছিল ইয়াতে কেইবাটাও বাক্য বা কেইবাটাও বাক্য হয় গতিকে সেই বাক্যবিলাক লগ লগাই মই যিমান কম মানে বাক্য লগ লগাব পাৰোঁ সেনেকৈ বনাই পেলাই তোমালোকক সেই বাক্যকেইটা দিছোঁ প্ৰশ্ন উত্তৰটো সজাই দিছোঁ তোমালোকে এনেদৰে লিখিলে গোটেই কথাখিনি কম কথাতে গোটেই ভিতৰৰ কথাখিনি গোটেই সোমাই আছে এনেদৰে লিখিবলৈ চেষ্টা কৰিবা তাৰপিছৰ প্ৰশ্নটো চাবা গিৰিয়েকজনে কাপোৰখন চুই দিয়া দেখি ঘ
ঘৈণীয়েকে কি করিলে আর শেষত তাই কি হল। ইয়াতে দুটা প্রশ্ন সোমাই আছে। প্রথম প্রশ্নটো চোৱা, গিৰিয়েকে কাপোৰখন চুই দিয়া দেখি ঘৈণীয়েকে মন্ত্রসাৰ উচ্চারণ কৰিবলৈ পাহৰি কাপোৰখনত হাত দি দিলে। তাৰপিছত কি হল, হাত দিয়াৰ পিছত শেষত তাই হৈ পৰিল মাইকী মৰা চৰাই। তাৰপিছত তাই এটি মাইকী মৰা চৰাইলৈ ৰূপান্তৰিত হৈ গল। এই প্রশ্ন উত্তরখিনি ইমানতে আমি শেষ কৰিছো। তাৰপিছত আমি চাৰি নম্বৰ প্রশ্ন উত্তৰলৈ যাম। এতিয়া আমি আহিছো চাৰি নম্বৰ প্রশ্ন উত্তৰলৈ আহিছো। চাৰি নম্বৰ প্রশ্নটো আছে, তলৰ শব্দবোৰৰ অর্থ বাকচৰ পৰা বাছি উলিয়াই লিখা। ইয়াতে শব্দ অর্থবিলাক দিয়াই আছে বাকচৰ ভিতৰত, আৰু ইয়াতে শব্দবিলাক দিয়া আছে আৰু অর্থবিলাক আমি বাকচৰ পৰা বাছি উলিয়াব লাগে। গতিকে প্রথম শব্দটোৱে আছে প্রচলিত। প্রচলিত মানে হৈছে চলি থকা, যিটো আমাৰ পৰম্পৰাগতভাৱে চলি আছে বা যিটো আমাৰ স্বাভাৱিকভাৱে চলি আছে, সেইটোকো প্রচলিত বুলি কোৱা হয়। তাৰপিছত আছে দেখনিয়াৰ। দেখনিয়াৰ মানে হৈছে সুঠাম আৰু দেখিবলৈ ধুনীয়া। তাৰপিছত আছে চহকী। চহকী মানে হৈছে ধনী। সুশোভিত, সুশোভিত মানে সুসজ্জিত। আৰু সৰ, সৰ মানে হৈছে বহুত। গতিকে আমি এই শব্দকেইটাৰ অৰ্থখিনি বাকচৰ পৰা আমি দিয়াই আছে, অতি সহজভাৱে দিয়া আছে, তোমালোকে উলিয়াবলৈ সহজ হ'ব। আৰু তোমালোকে নিজেও এই শব্দ অৰ্থবিলাক অভিধান চাই পেলাই, তোমালোকৰ কিতাপতো শেষতো আছে শব্দ অৰ্থৰ এখন অভিধানৰ হিচাপে সজাই দিয়া আছে, তাৰ পৰাও বাছি উলিয়াব পাৰিবা। আৰু নিজেও অভিধান চোৱাৰ অভ্যাস কৰি অভিধানৰ পৰা শব্দ অৰ্থ বাছি উলিয়াবলৈ চেষ্টা কৰিবা। তাৰপিছত পাঁচ নম্বৰ প্ৰশ্নটোত কি আছে, যে তলৰ দফাটো পঢ়ি উপযুক্ত স্থানত যতি বিৰাম চিহ্ন বহুৱা। গতিকে বাক্য এটা শেষ হ'লে শেষ হোৱাৰ চিনটো কি, আমি সাধাৰণতে দাঢ়ি কমা হ'লে আমি অলপ ৰৈ যাওঁ। আমি পঢ়াৰ ক্ষেত্ৰতো, উচ্চাৰণৰ ক্ষেত্ৰতো আমি যেতিয়া পাঠ এটা আমি পঢ়িবলৈ লওঁ, পাঠটো যদি আমি ক'তো নৰোৱাকৈ একফালৰ পৰা পঢ়ি যাওঁ, তেতিয়াহ'লে শুনিবলৈ শুৱলা নহয় আৰু বাক্যবিলাক মানে ধৰিব নোৱাৰি, ক'ত বাক্যটো শেষ হৈ গ'ল সেইটো আমি অনুমান কৰিব নোৱাৰোঁ। গতিকে যতি বিৰাম চিহ্নৰ আমাৰ অতিকে প্ৰয়োজন। গতিকে তাৰ কাৰণে তোমালোকক এটা পেৰেগ্ৰাফ দিছে, এই পেৰেগ্ৰাফটোত ক'তো যতি বিৰাম চিহ্ন ক'তো প্ৰয়োগ কৰা হোৱা নাই, পাঠত দিয়া আছে এইটোত ক'তো যতি বিৰাম চিহ্ন প্ৰয়োগ কৰা নাই, কিন্তু সেইখিনিকে মই বিৰামখিনি বা চিহ্নখিনি দিবলৈ চেষ্টা কৰিছোঁ। চোৱাচোন, এই কাণ্ড দেখি ঘৈণীয়েকে মন্ত্ৰসাৰ উচ্চাৰণ কৰিবলৈ পাহৰি কি কৰিলা ঐ, এইখিনিত আমি এটা ঊৰ্ধ্বকমাৰ ভিতৰত কি কৰিলা ঐ বুলি এই কথাখিনি আমি ঊৰ্ধ্বকমাৰ ভিতৰত ৰাখিছোঁ বুলি, কাৰণ এইটো এটা বেলেগ কথা। এইখিনি কি কৰিলা ঐ বুলি চিঞৰ মাৰি কাপোৰখনত হাত দিলে, ইয়াতে বাক্যটো শেষ হৈ গৈছে। দিলে, দিলে বুলি কওঁতে আমাৰ দিয়া কামটো শেষ হৈ গৈছে, এইটো এটা সমাপিকা ক্ৰিয়া হ'ব, তোমালোকে পিছত পাবা ক্ৰিয়াপদ সম্পৰ্কে। গতিকে হাত দিলে, দিলে মানে দিয়া কামটো হৈ গ'ল, আৰু ইয়াতে সেইকাৰণে আমি এটা দাড়ি ব্যৱহাৰ কৰিছোঁ। লগে লগে তাইও এজনী চৰাইৰ ৰূপ পালে, ইয়াতেও কামটো শেষ হৈ গৈছে, পালে, গতিকে আমি ইয়াতে দাড়ি দিব পাৰোঁ। তেতিয়াৰে পৰা গিৰিয়েকজন হৈ পৰিল মতা মৰা চৰাই, যিহেতু পিছৰ ফালে আৰু আছে, গতিকে আমি ইয়াতে এটা চেমিকলন, চেমিকলন এটা আমি এটা ব্যৱহাৰ কৰিম ইয়াতে। আৰু ঘৈণীয়েকজনী হৈ পৰিল মাইকী মৰা চৰাই, মৰা শব্দটোত কিন্তু কমাটো ইয়াতে নাই, গতিকে তোমালোকে মৰা শব্দটোত ওপৰত কমা এটা দিবা। মতাটোৰ পাখি বেছি জকমকীয়া, ইয়াতে বাক্যটো শেষ হৈ গৈছে, সেইকাৰণে আমি ইয়াতে দাঢ়ি দিছোঁ। কাৰণ এই জকমকীয়াৰ কাৰণটো কৈছে, কাৰণ সেই কাপোৰখনৰ বেছিভাগ তাৰ নেজ আৰু পাখিত লাগি ৰোল, ৰোলটোতো কমা থাকিব, আৰু ইয়াতে ৰোল মানে বাক্যটো শেষ হৈ গৈছে, শেষ হোৱাৰ কাৰণে আমি ইয়াতে দাঢ়ি প্ৰয়োগ কৰিছোঁ। তে এনেদৰে তোমালোকে চেষ্টা কৰিবা, এইটো এটা পেৰেগ্ৰাফ মই কৰি দিছোঁ, তোমালোকে আৰু এটা অন্য পেৰেগ্ৰাফ লৈ নিজে ক'তো যতি বিৰাম চিহ্ন প্ৰয়োগ নকৰাকৈ আগতে লিখি উলিয়াই নিজে প্ৰয়োগ কৰিবলৈ চেষ্টা কৰিবা, তেতিয়াহে তোমালোকে বুজিবলৈ পাৰিবা যে যদি বিৰাম চিহ্নৰ ক'ত ক'ত প্ৰয়োগ হয়, কেনেদৰে প্ৰয়োগ কৰা হয় তোমালোকে জানিব পাৰিবা। ইয়াৰ পিছত আমি ইয়াৰ পিছৰ প্ৰশ্ন যিটো আছে ছয় নম্বৰ প্ৰশ্নটো, সেই সম্পৰ্কে মই আলোচনা কৰিম। ইয়াৰ পিছত আমি আলোচনা কৰিম ছয় নম্বৰ প্ৰশ্নটো। ছয় নম্বৰ প্ৰশ্নটোত কি আছে চোৱা, পাঠটো ভালদৰে পঢ়ি দুটাকৈ সমাপিকা আৰু অসমাপিকা ক্ৰিয়াযুক্ত বাক্য
বা কস্তুনটো ভৰুৱা দুটা ভাগ কৰি দিছে সমাপিকা ক্ৰিয়া আৰু অসমাপিকা ক্ৰিয়া। তোমালোকে এই পাঠটো যে পঢ়িছা এই পাঠটোত সমাপিকা ক্ৰিয়াও বহুতবিলাক উত্তৰ পাইছা আৰু অসমাপিকা ক্ৰিয়াও আছে, তাৰ পৰা মাত্ৰ বাছি উলিয়াব লাগে সমাপিকা কি অসমাপিকা ক্ৰিয়া কি। এতিয়া তাৰ আগতে তোমালোকে সমাপিকা ক্ৰিয়া কি অসমাপিকা ক্ৰিয়া কি এই কথাটো তোমালোকে স্পষ্ট হ'ব লাগিব, তেতিয়াহে তোমালোকে বিচাৰি উলিয়াব পাৰিবা। আৰু তাৰ কাৰণে মই ইতিমধ্যে তোমালোকক আগতে এটা অসমীয়া ব্যাকৰণৰ ক্ৰিয়াপদ বুলি মই এটা ভিডিঅ' বনাইছোঁৱে, ইতিমধ্যে এই ভিডিঅ'টো মই আপলোড দিছোঁৱে ইউটিউবত, তোমালোকে বিচাৰিলে পাবা ক্ৰিয়াপদ বুলি বিচাৰিবা। ক্ৰিয়াপদ বুলি বিচাৰিলে তোমালোকে ক্ৰিয়াপদ সম্পৰ্কে বুলি আছে, তাত সমাপিকা অসমাপিকাটো পিছতে আহিব, ভালকৈ ভিডিঅ'টো চালে ক্ৰিয়াপদ ক্ৰিয়াপদৰ ভাগ সমাপিকা ক্ৰিয়া আৰু অসমাপিকা ক্ৰিয়া তেনেদৰে আলোচনা কৰা আছে, তোমালোকে সেই ভিডিঅ'টো চাই ল'বা, খুব ভালকৈ বুজাই দিছোঁ, তোমালোকে তাতে বুজিব পাৰিবা। গতিকে আজি মই তোমালোকৰ প্ৰশ্নৰ উত্তৰখিনিহে দিছোঁ। এতিয়া সমাপিকা ক্ৰিয়া, সমাপিকা ক্ৰিয়াৰ পাঠভিত্তিক দুটা উদাহৰণ দিব দিছে, পাঠত থকা উদাহৰণ। গতিকে প্ৰথমটোৱে দিছোঁ মই, আছিক দেশত এজন বৰ চহকী মানুহ আছিল, ইয়াতো এটা সমাপিকা ক্ৰিয়া। মাতৃপ্ৰধান সমাজত ছোৱালী পিতৃ মাতৃৰ সম্পত্তিৰ উত্তৰাধিকাৰী হয়, এইটো এটা উদাহৰণ সমাপিকা ক্ৰিয়াৰ। তাৰপিছত অসমাপিকা ক্ৰিয়াৰ উদাহৰণ চাবা, যে কাপোৰখন বৰষুণত তিতা দেখি গিৰিয়েকে ঘৈণীয়েকক চিঞৰি মাতিলে, ইয়াতে যিটো দেখি এই দেখিটো হৈছে অসমাপিকা ক্ৰিয়া, কিন্তু মাতিলেটো সমাপিকা ক্ৰিয়া। তোমালোকে পিছত জানিবাই যে অসমাপিকা ক্ৰিয়াৰে বাক্য শেষ কৰিব নোৱাৰি, গতিকে এটা সমাপিকা ক্ৰিয়াৰ লগত আমাৰ দৰকাৰ হয়, সেইকাৰণে দুটা থাকে ইয়াতে। কিন্তু তাই আহি পোৱাৰ আগতে শিল বৰষুণ আহিল, ইয়াতে অহাটো ক্ৰিয়া তোমালোকে জানাই, গতিকে আহি আহিটোৱে কমপ্লিট কৰা নাই, বাক্য এটা সম্পূৰ্ণ কৰা নাই, এইটো হৈছে অসমাপিকা ক্ৰিয়া আৰু এইটো হৈছে সমাপিকা ক্ৰিয়া। গতিকে আমাক অসমাপিকা ক্ৰিয়াৰ উদাহৰণ থকা বাক্য দিছে, গতিকে আমি দেখিটো অসমাপিকা ক্ৰিয়া আৰু আহিটো অসমাপিকা ক্ৰিয়া, গতিকে এই দুটা উদাহৰণ তোমালোকে দিবলৈ চেষ্টা কৰিবা পাঠভিত্তিক, এইটো পাঠৰ পৰা দিয়া আছে। তাৰপিছত পিছৰ প্ৰশ্নটোত আছে, তলৰ বাক্যত থকা সমাপিকা আৰু অসমাপিকা ক্ৰিয়া বাছি উলিয়াই তলৰ বাক্যচত লিখা। ইয়াত যিকেইটা উদাহৰণ দিয়া আছে উদাহৰণকেইটা চোৱা, মই ঘৰলৈ যাম, এই বাক্যটোৰ পৰা কি কৈছে যে তোমালোকে সমাপিকা ক্ৰিয়াটো বাছি উলিয়াব দিছে। এতিয়া মই ঘৰলৈ যাম এই বাক্যটোত সমাপিকা ক্ৰিয়া কোনটো, এই বাক্যটোৰ সমাপিকা ক্ৰিয়া হৈছে যাম, যামটো সমাপিকা ক্ৰিয়া, গতিকে মই যামটো আণ্ডাৰলাইন কৰি দিছোঁ, এই যামটো আমি সমাপিকা ক্ৰিয়াৰ ভাগত লিখিছোঁ, ইয়াতে চোৱা সমাপিকা ক্ৰিয়াত লিখিছোঁ। নেক্সট চোৱা, ৰাতি মই অকলে বাহিৰলৈ নাযাওঁ, ৰাতি মই অকলে বাহিৰলৈ নাযাওঁ, এই নাযাওঁটো যদিও নৈৰ্থক বাক্য নাযাওঁ বুজাইছে, নৈৰ্থক বাক্য হ'লেও ই কিন্তু সমাপিকা ক্ৰিয়া, বাক্য এটা শেষ কৰিব পাৰিছে, সেইকাৰণে এইটো আমি সমাপিকাত লিখিছোঁ। তাৰপিছত পুৱা শুই উঠি মই বকুল ফুল বুটলিম, পুৱা শুই উঠি মই বকুল ফুল বুটলিম, গতিকে ইয়াতে পুথিটো কিন্তু অসমাপিকা ক্ৰিয়া, পুথিটোৱে বাক্য এটা শেষ কৰিব নোৱাৰে, পুথিটো ইয়াতে চোৱা উঠি, এতিয়া নাযাওঁতো আমাৰ অসমাপিকা, কিন্তু উঠিয়ে বাক্য শেষ কৰিব নোৱাৰে কাৰণে আমি আৰু লগত এটা সমাপিকা ক্ৰিয়াও যোগ দিছোঁ, এইটো হৈছে সমাপিকা ক্ৰিয়া বুটলি, গতিকে ইয়াক আমি সমাপিকাৰ ভাগতে লিখিব লাগিব, সমাপিকা ক্ৰিয়া, সমাপিকা ক্ৰিয়া, সমাপিকা। তাৰপিছত আছে, মা দেউতাই সদায় খবৰ কাগজ পঢ়ে, এই পঢ়েটো হৈছে আমাৰ সদায় পঢ়া কামবিলাক, মানে অভ্যাসগত কামবিলাকত আমি এনেদৰে লিখিব পাৰোঁ, গতিকে এই পঢ়ে শব্দটো হৈছে কি আমাৰ সমাপিকা ক্ৰিয়া। স্কুলৰ পৰা আহি মই কিছুপৰ টিভি চাওঁ, স্কুলৰ পৰা আহি মই কিছুপৰ টিভি চাওঁ, এতিয়া আহিটো আমাৰ বাক্য শেষ কৰিব নোৱাৰে আহি শব্দটোৰে, এতিয়া আহিটো আমাৰ হৈছে অসমাপিকা ক্ৰিয়া, কিন্তু চাওঁ এই চাওঁটো কি হৈছে, চাওঁটোৱে বাক্যটো শেষ কৰিব পাৰিছে, সেইকাৰণে চাওঁটো হৈছে আমাৰ সমাপিকা ক্ৰিয়া। গতিকে তোমালোকে এইখিনি কথা বুজিবৰ কাৰণে তোমালোকে ক্ৰিয়াপদ মোৰ ভিডিঅ'টো
এবাৰ ভালকে চাবা, তেতিয়াহলে আৰু ভাল এই ধাৰণাটো আৰু স্পষ্ট হ'ব। মই যিমান দূৰ সম্ভৱ তোমালোকক ক'বলৈ চেষ্টা কৰিছোঁ। গতিকে এইখিনি হৈছে আমাৰ পালিভিত্তিক প্ৰশ্নৰ উত্তৰ। তোমালোকে ভালকে প্ৰশ্ন উত্তৰখিনি চাবলৈ চেষ্টা কৰিবা, মনত ৰাখিবলৈ চেষ্টা কৰিবা আৰু নিজৰ পৰাও এনেধৰণৰ উদাহৰণ লৈ বাছি উলিয়াবলৈ চেষ্টা কৰিবা। এইখিনিলৈ আজি সামৰিছোঁ আমি ভিডিঅ'টো। ধন্যবাদ।